বাবু, বাবু ও উঠ, আকু গরু দিবলে আছে নহয়, উঠ। ও দেতা কি হল, তুই কোবালে যাবি নেকি? তাকে ভাবিছো, মানে লগলাটে মাতিছে, লগলাটো চলে যাব লাগে। অ যা, যদি গৰুকিটা দি থৈ যাবি, ভাত দিটা বাৰু ময়ে বনাম, খালি আহোঁতে অকণ সোনকালে আহিবি। অ হ'ব দিয়া। অ বাবু যাবি বাৰু, খালি বাটত গলে অলপ ভালদৰে যাবি। আজিকালি দিন কালবোৰহে যি চলিছে, গাড়ী মটৰ বা ভয়ে লাগে দেখোন যাবলে, তহঁতি অলপ গলে ভালকৈয়ে যাবি। ল'ৰাটোলৈ বেয়াও লাগে, মাক সৰুতে ঢুকাত তাক বহুত কষ্টই তুলি তালি ডাঙৰ দীঘল কৰিছে, ভগৱানৰ কৃপাত তাৰ একো অঘটন নঘটিলেই হ'ল। ভিডিওটা বনাইছো, চাহি আহোঁ, কেনেকুৱা আছে? ভাল আছে, ভাল আছে। তোৰ হোৱাটছআপ নাম্বাৰ দেখোন। হোৱাটছআপ মোৰ মোবাইল নাই নহয়। কিয় মোবাইল এইটো? মোবাইল এইটোৱে এইটো মোবাইল কম্পিউটাৰ। আজিকালি বেকা লোৱা এইটো মোবাইল লয় জানো? আজিকালি মডাৰ্ণ যুগ, কেন্দ্ৰ ক বাৰশ টকা মোবাইল চলাব দিয়ে নাই আমাৰ যাতে টিকটক বনা, টিকটক দেখিছ কিমান ধুনীয়া না ছোৱালী, তই চাই ল, কম্পিউটাৰ চাই ল, এইটো কি দেখিব চাইছোনে ফেচবুকত, কিমান ধুনীয়া ছোৱালী এজনী, মোৰ আছে এজনী। কি হ'ল তহঁতি হাঁহিলি যে? কি কবি, আমাৰ নিচিনা দুখীয়া মানুহ এনেকুৱা, তহঁতৰ ধনী মানুহ, তহঁতৰ ভাল ভাল মোবাইল আছে। পানী এটা খাব লাগিছিলে নহয়, খাম ক, দুদিনমানৰ পিছত খাম ৰ। অঁ হ'ব দে, কাইলৈ খাম। অঁ ঐ, অঁ আমিতো কাইলৈ খাব পাৰিমেই। অঁ কম্পিউটাৰ বা এতিয়া কি কয়? অঁ কাইলৈতো খাব পৰা নহ'ব, কিন্তু কেইদিনমানৰ পিছত হ'লে খাব পৰা হ'ব, তাকে ঘৰতো সুধি চাব লাগিব। হ'ব দে, তোৰ কাৰণে কেইদিনমান ৰৈ দিম আৰু, পিছে বাপেৰক পইচা খুজিলে নিদিবনে বাৰু? কম্পিউটাৰ মোবাইল ল'বি, আৰু মোবাইল ল'বলগীয়া হ'লে মোৰ চলাই মই নেটত অৰ্ডাৰ কৰি আনি দিম। কিনিবলগীয়া হ'লে তহঁতক কম বাৰু, পিছে মই এতিয়া যাওঁ দেই। কথাটো ভাবি চাবি, আজি মেঘাইতে কোৱা কথাটো মিছা নহয়, সিহঁতৰ ওচৰত আজি মোবাইলো দেখাই বৰ লাজ পালে, সোনকালে কিবা এটা কৰি মোবাইলো ল'ব লাগিব। আজি তাকে দেউতাৰ ওচৰত কথাটো কম দিলি। বাবু আহিলি? অঁ দেউতা আহিলো, পিছে তুমি ভাত খালা নাই? ঘৰখনত মানুহ দুটাহে, অকলে অকলে কিনো ভাত খাবি, ব'ল ভাতকেইটা খাই লওঁগে, তোৰ চাকিলে ভোকতে আছো। কি দেউতা, মই নাই বুলি তুমি ইমান দেৰিলৈকে ভাত খোৱা নাই? ব'লা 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 ভাতকেইটা খাই লওঁগে, ব'লা ব'ল তেতিয়াহ'লে, এইবিলাক খোৱা না। কি হ'ল বাবু এইখিনি বহিলি যে? দেউতা কথা এটা আছে। কি কথা? মানে দেউতা মোবাইল এটা ল'ব লাগিছে। মোবাইল কেলে? এদান দেখোন এটা কিনি দিছিলো, এইটো আছে, কিন্তু আজিকালি এইটো মোবাইল লগৰবিলাকক দেখাবলৈ কিবা লাজ লগা নিচিনা হৈছে দেউতা।
সেটি ইমান দামি দামি মোবাইল আনিম, তো এইটো মোবাইল সেইটো আগত উলিয়াবলৈ লাজ লাগে দেউতা। মই বুজিছো তোক তাৰমানে দামী মোবাইল এটা লাগে, কি কৰিবি, সিহঁতি হ'ল ধনী ঘৰৰ মানুহ আৰু আমি হ'লো দুখীয়া মানুহ। এতিয়া মোবাইল এটা লওঁ বুলি ক'লে ক'ৰ পৰা লৈ দিম, তথাপিও কিবা এটা কৰিব লাগিব ৰ। আৰু এটা কথা আছিল দেউতা। কি কথা, সোনকালে ক। মানে দেউতা লগৰকেইটাই খানা এটা খোৱা কথা কৈছিল, তাকে নালাগে দিয়া দেউতা। অ কি হ'ল ক আকৌ। নালাগে দিয়া দেউতা, মই যাওঁ। গুচি গ'লি দাদা? নালাগে দিয়ক দেউতা। কি কথা থাকিব পাৰে, অ তাৰ চাকিলে পইচা নাইকিয়া হৈছে। এইটো ল। এইটো আকৌ কি দেউতা? এইটো তোক মই খানা খাবলৈ দিছো, আৰু মোবাইলটো কিমানমান ল'ব তোক দেউতা? মানে 10,000 ল'ব চাগে দেউতা। হ'ব চিন্তা নকৰিবি, মই আবেলি পৰলে তোক কিবা এটা কৰি দিম বাৰু। হ'ব দেউতা। অ হ'ব হ'ব দেউতা, তুমি ইমান ভাল, সেইটো কাৰণে মই তোমাক ইমান ভাল পাওঁ দেউতা। হ'ব মই বুজিছো। আরে কম্পিউটার হাতত দেখুন মোবাইল ললি নাকি? অ ললো, অনা বেশি দেরি হয় নাই। আমার বাবুদাদা পা নিলো। অ হয় নাকি, তেনহলে আজি রাতে পার্টি এটা হব। অ কেলে নহব, পার্টি গবলে পয়সা লৈ আইছো দিগলা। অ মা লৈ আনগে যা, তেনে পয়সা দে। অ পয়সা নে? অ ল যা যা। বুড়াটো ভাত খাব দে অকলে অকলে। বাবু তই কলৈ যাও? যে অলপ ওলাই যাওঁ, আনু খাই গলি যে, ভাত খাব মন নাই, তুমিয়ে খাবা। এই ল'ৰাটো কি হৈছে বাৰু, ঘৰত থাকিবলৈ মন নকৰা হ'ল যে। হে ভগৱান, তুমি কিবা এটা কৰা। আবে কম্পিউটাৰটো মন বেয়া নেকি? নকবি আৰু, মাথা চাথা গৰম হৈ আছে, ঘৰখনত থাকিব মন নাযাওঁ, ঘৰখনত সোমালে মোৰ মাথাটো গৰম হৈ আহে। হেই বলচোন মালটা খাওঁগে। ৰাতিপুৱাই ভাল হ'ব জানো? হেই তহঁতি যাবিনে? যদি নেযাওঁ কৈ দে, মই যাওঁ কিন্তু দেই।
কৰে ৰ উঠাচোন উঠা বাবু দেখো কি হ'ল দেউতা কথা এটা আছে কি কথা দেউতাক মানে মোক বাইক এখন লাগে বাইক বাইক এতিয়া মই তোক ক'ৰ পৰা আনিম দেউতা মই এইবোৰ নাজানো মোৰ মুঠতে বাইক লাগে নহ'লে মই ঘৰত নাথাকো মই ক'ৰবালৈ গুচি যাম দেউতা ক'ৰবালৈ যাবি অঁ দেউতা যদি মই বাইক নাপাওঁ মই এইখন ঘৰত নাথাকোঁ দেউতা মই যাওঁগৈ বাবু বাবু শুনচোন হে ভগৱান মোৰ ল'ৰাটো কি হৈছে মই বাৰু বাইকখন এতিয়া ক'ৰ পৰা আনিলোঁ হে ভগৱান তুমি এইবোৰ কি দেখুৱাইছা বাবু শুনচোন অঁ দেউতা যদি মই বাইক নাপাওঁ মই এইখন ঘৰত নাথাকোঁ দেউতা মই যাওঁগৈ বাবু বাবু শুনচোন যদি মই বাইক নাপাওঁ মই এইখন ঘৰত নাথাকোঁ দেউতা মই যাওঁগৈ বাবু বাবু শুনচোন বাইক নালাগে দেউতা উঠা তুমি উঠা চকু মেলা দেউতা উঠা তুমি